Hay không? Nếu không đặt cái tỷ đấy mà. গুড মৰ্ণিং নমস্কাৰ সকলোকে আচলতে তলত মই মামীহঁতক নেদেখিলোঁ কাকোৱে চ' মই ওপৰলৈ আহিলোঁ আৰু ইয়াতে দেখিলোঁ তিনিওজনীয়ে মিলি জুই ধৰি আছেহি আৰু ঠাণ্ডাও পৰিছে যথেষ্ট আৰু এয়া হ'ল আমাৰ মৰ্ণিং ভিউ আমাৰ ছটৰ পৰা Nêu lên vậy. Có là mấy cái nêu là không cá càng có bự. Ơ. মামীহঁতৰ ওপৰতে উঠি মই আহিলোঁ পাকঘৰলৈ যেনে ল'ৰাই স্কুল যাব চ' চবচে ফাৰ্ষ্টত ইয়াৰ কাৰণে টিফিন ৰেডি কৰি দিওঁ ৰেডি হৈ গ'ল আৰু এইফালে মই চাহ অকণমান উঠাই দিছোঁ আৰু লগতে মই একেবাৰে ভাত পানীৰ ব্যৱস্থা কৰি আছোঁ কিয়নো মামীহঁতৰ এটা অভ্যাস যে ৰাতিপুৱা শুই উঠিয়ে কিবা খাওক নাখাওক ভাত পানী হ'লে খাই লয় আৰু খোৱাৰ পাছতে ভাগে ভাগে কামলৈ যায় সেইটো কথা মই জানিয়েই ভাত পানী ৰেডি কৰি দিছোঁ আৰু সেয়া তেওঁলোকক চাহকণ দিয়াৰ পিছতেই মই নিজে আকৌ ভাতত লাগোগৈ আৰু মায়ে ইয়াতে বহি বহি জুই ফুৱাই থাকোঁতে আলু কেইটামানো পুৰি দিলে নামচিঙৰ লগত খাবলৈ তো মাহেঁতি জুই ফুৱাই ফুৱাই এখন বনাই দিলে নামচিং আলু পিটিকা ভাল গোন্ধাব দে ৰাতিপুৱা সময়কণ যেন কোনোফালে চাব নোৱাৰি নহয় জানো ইমানেই ব্যস্ত থাকিবলগীয়া হয় এইকণ সময় আৰু এইকণ সময় পাৰ হৈ যোৱাৰ লগে লগে যেন অকণমান শান্তি আহে আৰু সেয়া মোৰ ল'ৰা যাব ওলাইছে স্কুললৈ আৰু লগতে চিপছো খাবলৈ এৰা নাই আৰু এইফালে মই ভবাই নাছিলোঁ তিনিওগৰাকী আইতাকে তাক স্কুল যোৱা চাবলৈ সেইদৰে বহি আছে ইয়াতে ষ্টেপতে মই একচেপ্ট কৰা নাছিলোঁ এতিয়া এনেকৈ বহি থাকিব বুলি Kape na niya? Dungat mo na. Ay, ভাল setting ka din naman.
ফাইনেলি চিটো স্কুললৈ গ'ল আৰু আনদিনা হোৱা হ'লে চিট স্কুল যোৱাৰ পিছতে ঘৰখন একেবাৰে খালী খালী হৈ পৰে। কিন্তু আজি আৰু এনে হৈ থকা নাই, কিয়নো আজি ঘৰত আলহী আছে আৰু আলহী থকাৰ কাৰণে মই অলপ ব্যস্ত হৈ পৰিছোঁ। আৰু লগতে সেইফালে মানুহজনে নামচিং পিটিকা বনাবলৈ ৰেডি। আপোনালোকে হয়তো জানেই নামচিং আমাৰ শুকান মাছেৰে খুন্দি থোৱা এটা ৰেচিপি, আৰু সেই নামচিং আপুনি চবৰ লগতে খাব পাৰে। ভাতৰ লগত পিটিকিও খাব পাৰে, আলুৰ লগতো দি খাব পাৰে, আৰু বিলাহী পুৰি দিলেও বহুত ধুনীয়া হয়। কিন্তু আজি আৰু মই সেইবোৰ একো কৰা নাই, মায়ে যিকণ কৰিলে তাৰে পিটিকা বনাইছোঁ। আৰু সেয়া আমাৰ আজিৰ ৰাতিপুৱাৰ ব্ৰেকফাষ্ট ৰেডি হৈ গ'ল। চ' মই মাহঁতক ভাত পানী খুৱাই লওঁ। আচলতে মই বহুত দিনৰ পৰাই ভাবি আছিলোঁ এনেদৰে তিনিওজনীকে বহি ভাত এসাঁজ খুৱাম বুলি, কিন্তু সময়ৰ অভাৱত তিনিওজনী একেলগে গোটেই খাব নোৱাৰে। আৰু মামীও বহুত দিনৰ পৰা কৈ আছিলে যে আমাক চাবলৈ আহিমকৈ, আৰু চাবলৈ আহিব পৰা নাছিল। আৰু সেইবাৰ সময় সুবিধা মিলাই মাত্ৰ এদিনৰ কাৰণে হ'লেও যে আহিলে, সেইটো কাৰণে মই বহুতেই হেপী। আৰু এনেদৰে তিনিওজনী একেলগে বহি খুৱাই কিমান যে আনন্দ লাগিছে সেয়া মই প্ৰকাশ কৰিব নোৱাৰোঁ। ভাত পানী খাই উঠিয়েই মই মাহঁতক গাঁও ফুৰাবলৈ নিছোঁ। গাঁও ফুৰাবলৈ বুলি নহয়, বা ওচৰতেই থাকে, চ' বাৰ ঘৰলৈ গৈ আছোঁ আমি। কি হা? Hai, apin tadi rumahnya sugam tuh pria nanang oke to. Nếu không đặt cái tỷ đây mà cái ông có mang từng video vào đấy đi ra làm sao đấy à đây kia nó từ ban đã cái tỷ đấy বাৰ ঘৰত অকণমান পঢ়িয়েই আমি ওলাই আহিছোঁ বাহঁতৰ ঘৰ পিছফালে থকা হাবিডোখৰলৈ। আৰু আমি ইয়াতেই ছিঙিছোঁ বিলঙনি। আৰু আপোনালোকে হয়তো ভাবিব পাৰে আমাকনো বিলঙনি কিয় প্ৰয়োজন। আচলতে বিলঙনি ব্যৱহাৰ কৰা হয় আমাৰ ট্ৰেডিশ্যনেল যিটো ৱাইন বনাই, আপং, নগজিন আপং, আৰু তাৰ যিটো ঔষধ, তাৰ যিটো দৰৱ হয়, সেই দৰৱত বিলঙনিৰ লগতে আৰু বহুবিধ বন শাকৰ ব্যৱহাৰ হয়। আৰু মামীয়ে ইয়াতে দেখিলে যে এইখিনি গোটেইখিনি বস্তু ইয়াতে এভেইলেবল হৈ পৰি আছে, মানে উগি আছে। চ' মামী ইয়াৰ পৰা ছিঙি লৈ যাওঁ বুলি ভাবিছে, আৰু আমিও লগতে হেল্প কৰি দিছোঁ, কিয়নো মামীৰ ছোৱালীজনীৰো বিয়া আহি আছে। আৰু মামীয়ে নিজেই যদি দৰৱখিনি বনাই ল'ব পাৰে তেনেহ'লে অকণমান ৰাহি হয়। চ' আমি ইয়াতে বিলঙনিৰ লগতে মামীক যি যি শাকৰ দৰকাৰ তাৰে বিচাৰি বিচাৰি ছিঙি দিছোঁ। Patan deh. Mau kah sama? Bui mana? Ki, oh dadah ki mohor nih ki. Hah? Guru kenege mohor kenege? iman oh berta iman lo sini aru halo oh sokan no Oh, देखिए बुआ।